আব্দুল ৰহমান ডাঙৰীয়াই আজি ৰাতিপুৱা যিহেতু তেওঁ বাৰীত যায় খালত পৰি তেওঁৰ এণ্টিকেল হ'ল, তেওঁ মোৰ লগত ক্লাছ মানে কমান শ্ৰেণীৰ পৰা একেলগে পঢ়া, আমি একেলগে মেট্ৰিক দিছিলোঁ, তেওঁ একেলগে মেট্ৰিক পাছ কৰিছিল, তেওঁ ছেকেণ্ড ডিভিজন পাইছিল। ভাগ যাওক বেলাগ হয়, বেলাগ হোৱাৰ পিছত তেওঁ কাম কাজ কৰি তেওঁৰ সংসাৰখন চলি আছিল। আজি আমি মৰ্মাহতো, গতিকে তেওঁ ল'ৰা ছোৱালী দুটা আছে, আমি গোটেই ৰাইজ মৰ্মাহতো। মই ঘগাঁৱৰ গাঁও পৰিচালনা সভাপতি হিচাপে মই যিখিনি জানিছোঁ বা মোক যিখিনি অৱগত কৰিছে মই নিশ্চয় কৰি যিখিনি দেখা পাইছোঁ, এইটো তাৰমানে আজি আমি গোটেই গাঁওখন এটা ফকৰ চাহ পৰিছোঁ।